হেলো গাইস, আপোনালোকে ভালে আছেনে? এই আমাৰ নেনাৰ গা ভাল নাছিল, কালিয়ে হস্পিটেলত এডমিট হৈছিল, আজি ৰিলিজ হৈছে। আমি নিব আহিছোঁ মৰাণ ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত, ভৰ্তি আছিল। মহাতী আৰু মম্মাই বস্তুবোৰ তললৈ নিছে। এফালে মম্মাটোক চাওক, নেনা চিটটো লৈ ল'লে। নেনাৰ কেণ্ডেলৰটো এৰাই দিছে ছিষ্টাৰজনীয়ে। আমি এতিয়া গৈ থাকোঁ। এইয়া ডাঙমী এতিয়া আহিছে নেনাক চাবলৈ আৰু বগৰী বুটলি আছে লৈ যাবলৈ। আমিও বুটলিছোঁ। ওপৰত মাজুমী এটি বগৰী বুটলিছে। এতিয়া সবে দুপৰীয়া ভাত খাইছে। আমিখিনি সব তলত খাইছো। ঘৰলৈ যায়গৈ আৰু আমি সবে আগবঢ়াই দিছো। মমাজনে বাৰীৰ পৰা কবি এটা আনিছে, মিহেঁতি লৈ যাবলৈ গাড়ীতে ভৰাই দিবলৈ নিছে। কবি গুৰিডোখৰলৈ মিয়ে কিবা ধেমালি কৰিছে। ফুলখিনি চাওক কিমান ধুনীয়া দেখাইছে। মিহেঁতি গাড়ীত উঠিবলৈ লৈছে। এইয়া গ'ল গৈ। ফুলজোপাত তিনিটা কালাৰ আছে চাওক। চনকা মই নেনাৰ লগত ৰেলগাড়ী খেলি আহি আছো ঘৰলৈ। এইয়া নেনাৰ লগৰ মানুহ নেনাক চাবলৈ আহিছে, চাহ খাই ডাইনিঙতে বহি আছে। নেনা নানী দুটা বহি আছে। তেওঁলোক যাবলৈ ওলাইছে। তেওঁলোক ওলাই গৈছে। এইয়া আকৌ বেলেগ মানুহ আহিলে নেনাক চাবলৈ। পিছপিনে জুইৰ ওচৰতে বহিছে চবে। বেমাৰ বুলি আপোনালোকক দেখালোঁ আৰু। বাই বাই।